এয়া হৈছে গেনিয়া ফল মুরগি এটা পেকিং কৰি দিছো আৰু এইটো হল টার্কি যেটো আমেরিকান রয়্যাল টার্কি এখানে গুটে মিক্স আছে হো সো ভিউয়ার্স ওয়েলকাম টু মাই আসাম ফার্মিং বিজনেস ইউটিউব চ্যানেল লৈ স্বাগতম জানাইছো আপোনালোক সকলোকে বহুদিন পাছত ফ্রেন্ডস ভিডিও লৈ আইছো আজি তেনেকে সময় পোৱা নাছিলে ভিডিও বনাবলৈ সো আজি বনাইছো আপোনালোক দেখাইছো এয়া হৈছে গেনিয়া ফল চিকেনসপুর ফ্রেন্ডস ভিউয়ার্স এইটোৱে হৈছে গেনিয়া ফলবোৰ বৰ্তমান মোৰ লগত আছে ষ্টকত ফ্ৰেণ্ডছ যোগাযোগ কৰিব পাৰিব আপোনালোকে মই এতিয়া অকণমান সিহঁতক দানাকে দি ল'মচোন বৰ্তমান চাইজবোৰ এডাল্ট চাইজ হৈছে এইবিলাক ফুল্লি মেজৰ্ড চাইজ হৈছে এই আপোনালোকে দেখি পাই আছে ফ্ৰেণ্ডছ এইটো হৈছে নেক্সট আমেৰিকান ৰয়েল টাৰ্কিটো কিছুমান ডাঙৰ চাইজ আছে আৰু কিছুমান সৰু সৰু চাইজো আছে কিছুমান মিডিয়াম চাইজো আছে বৰ্তমান এইখিনি আছে মোৰ ফাৰ্মত এইটো চাব পাৰিব আপোনালোকে এনেকুৱাকৈ ডাঙৰ হয় আৰু কিছুমান ইয়াত ঘূৰি আছে ঘৰৰ বাৰীতে এইখিনি আপোনালোকে দেখি পাইছে এনেকুৱাকৈ থৈছোঁ আৰু কিছু কেতিয়াবা বেছিকৈ আহে ফাৰ্ম বস্তু থাকে ফাৰ্মত কেতিয়াবা একেবাৰে শেষ হৈ যায় কেতিয়াবা আকৌ মেনেজ কৰিবলগীয়া হৈ যায় বাহিৰৰ পৰা কেতিয়াবা মোৰ প্ৰডাকশ্যনো নোযোৱা হৈ যায় এইখিনি বৰ্তমান মোৰ আছে নিজৰ সকলো নিজৰ মেচিনৰ পৰা ওলোৱা হয় এইখিনি ফ্ৰেণ্ডছ আপোনালোকে অনলাইনো পাৰ্চেছ কৰিব পাৰিব আমাৰ চেনেলত সকলো ডিটেইলছবোৰ ডিস্ক্ৰিপশ্যন বক্সত দিয়া আছে আপোনালোকে গৈ চেক কৰিব পাৰিব ফ্ৰেণ্ডছ ভিউয়ার্স আপোনালোকে জানে মই দীঘলীয়া ভিডিঅ' নবনাওঁ এতিয়া সময় আছে মোৰ পেকিং কৰিবলৈ এতিয়া যাব এইখিনি মাল বমদিনালৈ মই এতিয়া গেনিয়া ফল পেকিং কৰি আছোঁ বমদিনা টাৱাঙলৈ যাব যাব ওলাইছে এইখিনি মাল সো ভিউয়ার্স আপোনালোকেও এনেকৈ আমাৰ চেনেলত কণ্টেক্ট কৰি যোগাযোগ কৰি আপোনালোকে নিজৰ চখৰ যিকোনো পশু পক্ষীবোৰ আপোনালোকে পাব পাৰিব